নগার আতঙ্কত সীমান্তত অসমীয়ার হাহাকার। তিতাবৰৰ বেকাজান বাষষ্ঠি ঘড়িয়াত নগার সন্ত্রাস, নগার উপদ্রব। এইবার নগাই লক্ষ্য করে লৈছে অসমীয়ার পোহনীয়া কুকুর। হাত যায় গুলি ফুটাই হত্যা করা হল অসমীয়ার পোহনীয়া কুকুর, যাক লৈ অসম নাগালেন্ড সীমান্তত পুনৰ বিরাজ করেছে উত্তেজনায়। নিশা হাতত বন্দুক লৈ আহি মন্টু কুঁৱৰ নামৰ লোকজনৰ ঘৰৰ কাষতে থকা ধাননি পথাৰত পোহনীয়া কুকুৰটোক হাত যায় গুলি ফুটাই হত্যা কৰে নগা দুৰ্বৃত্তই। হাতত বন্দুক লৈ অসমৰ ভূমিত এনে হত্যালীলা কৰা নগা দুৰ্বৃত্তৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ সীমান্তবাসী অসমীয়া ৰাইজে দাবী জনাইছে আৰক্ষী প্ৰশাসনক। গতিকে এইটোৱে আমাৰ এটা আইন শৃঙ্খলা আৰু আমাক শংকিত কৰিছে, এই কাৰণে যদি নগাই এনেকৈ মুকলিকৈ অস্ত্ৰ লৈ অসমৰ মাটিত আহি এনেকৈ যদি পোহনীয়া কুকুৰ গৰু ছাগলী মাৰে তেনেহ'লে ভৱিষ্যতে তেওঁলোকে আমাক উপদ্ৰৱ চলাব। কাৰণ তেওঁলোকৰ নিজৰ নগা ভূমিৰ পৰা আমাৰ ইয়ালৈ মাত্ৰ আধা কিলোমিটাৰ, কিন্তু তেওঁলোকে আধা কিলোমিটাৰ ভিতৰলৈ সোমাই আমাৰ একদম খুদ ঘৰৰ মাটিত জেউৰা কাষত আহি পেলাই কুকুৰটো মাৰি থৈ গৈছে। কেৱল পোহনীয়া কুকুৰেই নহয়, দীৰ্ঘদিন ধৰি অসমৰ চৰাই চিৰিকটিৰ ওপৰত হত্যালীলা চলাই আহিছে নগা দুৰ্বৃত্তই। এই ঘটনাৰ খবৰ পাই ঘটনাস্থলীত বেকাজান আৰক্ষী থানাৰ লগতে নগা আৰক্ষী উপস্থিত হৈ ঘটনাৰ বুজ লয়। তিতাবৰৰ পৰা অনমল যাদৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নগাৰ আতংকত সীমান্তত অসমীয়াৰ হাহাকাৰ। তিতাবৰৰ বেকাজান বাষষ্ঠি ঘড়িয়াত নগাৰ সন্ত্ৰাস, নগাৰ উপদ্ৰৱ। এইবাৰ নগাই লক্ষ্য কৰি লৈছে অসমীয়াৰ পোহনীয়া কুকুৰ। হাত যায় গুলি ফুটাই হত্যা কৰা হল অসমীয়াৰ পোহনীয়া কুকুৰ, যাক লৈ অসম নাগালেণ্ড সীমান্তত পুনৰ বিৰাজ কৰিছে উত্তেজনাই। নিশা হাতত বন্দুক লৈ আহি মন্টু কুঁৱৰ নামৰ লোকজনৰ ঘৰৰ কাষতে থকা ধাননি পথাৰত পোহনীয়া কুকুৰটোক হাত যায় গুলি ফুটাই হত্যা কৰে নগা দুৰ্বৃত্তই। হাতত বন্দুক লৈ অসমৰ ভূমিত এনে হত্যালীলা কৰা নগা দুৰ্বৃত্তৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ সীমান্তবাসী অসমীয়া ৰাইজে দাবী জনাইছে আৰক্ষী প্ৰশাসনক। গতিকে এইটোৱে আমাৰ এটা আইন শৃংখলা আৰু আমাক শংকিত কৰিছে, এই কাৰণে যদি নগাই এনেকৈ মুকলিকৈ অস্ত্ৰ লৈ অসমৰ মাটিত আহি এনেকৈ যদি পোহনীয়া কুকুৰ গৰু ছাগলী মাৰে তেনেহ'লে ভৱিষ্যতে তেওঁলোকে আমাক উপদ্ৰৱ চলাব। কাৰণ তেওঁলোকৰ নিজৰ নগা ভূমিৰ পৰা আমাৰ ইয়ালৈ মাত্ৰ আধা কিলোমিটাৰ, কিন্তু তেওঁলোকে আধা কিলোমিটাৰ ভিতৰলৈ সোমাই আমাৰ একদম খুদ ঘৰৰ মাটিত জেউৰা কাষত আহি পেলাই কুকুৰটো মাৰি থৈ গৈছে। কেৱল পোহনীয়া কুকুৰেই নহয়, দীৰ্ঘদিন ধৰি অসমৰ চৰাই চিৰিকটিৰ ওপৰত হত্যালীলা চলাই আহিছে নগা দুৰ্বৃত্তই। এই ঘটনাৰ খবৰ পাই ঘটনাস্থলীত বেকাজান আৰক্ষী থানাৰ লগতে নগা আৰক্ষী উপস্থিত হৈ ঘটনাৰ বুজ লয়। তিতাবৰৰ পৰা অনমল যাদৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।